Hi everyone, ki khobor hokolore mu aku bolchu notun video loi aji mai ekdom pura notun mur chicken curry kapor pinthi pelai aisu ekdom notun notun jaga ekhon hol restaurant aru du din hoise matro khuli bole amar relative hoy binti hoy to ta khulise tezpur town at manyabaror upor ekdom to sailo restaurant khon bahut dhuniya hoy khuli ja aji ami aisu second day to entry এটো এন্ট্রেন্স আৰু এন্ট্রেন্সৰ পৰা আহি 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 এতিয়া আমি ইয়াতে খেলিম পুল মানে পুল খেলিব পাৰোঁ আৰু এয়া আমাৰ এখেতসকল বহি আছে ইয়াতে এয়া হয় সাজু জম্বাৰী দিয়ে এটা হ'ল কি এডাল মিলাব কাৰণে দিছিলে মই ষ্ট্ৰ বুলি টানিব গৈ আছিলোঁ এইটো আমাক দিছে কমপ্লিমেণ্টাৰী ড্ৰিংক আৰু সাজু এতিয়া বহি পেলাই খাই আছে আৰু এখেত আমাৰ এখেত খাই দিয়ক খাই গৈ দিয়ক আৰু এইখন এইটো এণ্ট্ৰেন্স ইয়াতে পুল আৰু এইফালে ইয়াতে ড্ৰিংক চাৰ্ভ কৰিব আৰু এইফালে আছে আন্ধাৰ হৈছে বাৰু এইফালে আছে হেৰি ইয়াতে আছিলে একুৰিয়াম এটা পুল মানে ইয়াতে মাছবোৰ গৰমত মৰি গৈছে একদম পিণ্টিয়ে ক'লে কি এইটো মৰৰটো বেয়া হৈছে এইটো ভাল কৰিলে আকৌ দি দিব বুলি ধুনীয়া লাগিব একদম দেখিবলৈ এইটো এনেকুৱা এখন খোলা মোৰো সপোন আছে বাৰু মোৰ সপোনটো কথা কি কয় আপুনি কি ভাবে কিন্তু আন্ধাৰ দেখি আছে আপোনালোকে মোক বোলে পুৰা ক্লিয়াৰ দেখা নাই আৰু আমাৰ এফালে মানুহ বহি আছে ডিষ্টাৰ্ব নকৰোঁ এইখিনি এনেকুৱা হয় আৰু এয়া ভিন্তি হয় আৰু এইটো কিচেন হয় এইটো কিচেন হয় আৰু সেইটো সেইফালে অফিচ হয় ৱাশ্ৰুমো আছে সেইফালে আৰু এতিয়া আমি বহুত খাবলৈ কিন্তু এতিয়া বনোৱা নাই মানে বনাব আৰু ৰেডি আৰু দুদিন হৈছেহে মাত্ৰ দুদিন হৈছেহে সেইকাৰণে মানে কৰা নাই কৰি আছে লাহে লাহে সকলো আৰু আমি কি খাওঁ এতিয়া অৰ্ডাৰ কৰোঁ কি খাব চাওঁ কমপ্লিমেণ্টাৰী ড্ৰিংক আমি খাওঁ Looking for cheap flight tickets? Why go anywhere else? আপনা গেলে কথা বিচাৰি পেলাই মুখে হাঁহি দিব নাই আমি খাই লৈ ইয়ামি ইয়ামি ফুড আহি গ'ল চিকেন 65 চিকেন তন্দুৰি চিকেন 65 আৰু চিকেন চিকেন 65 আৰু ভেজ চাও মই উল্টা উল্টা কৰিছোঁ আৰু এটা ধুনীয়া এটা গান গাব এতিয়া গান শুনি শুনি খাওঁ ন সাজু কোনে গ'ল ইয়ে ইয়ামি ইয়ামি ফুড আপোনালোকে এইখন ৰেষ্টুৰেণ্টত আহিব নিশ্চয় আহিব তেজপুৰ মান্যবৰৰ ওপৰত তেজপুৰ বহুত চেষ্টা কৰি আছে আৰু চেষ্টা কৰি কৰি ভাগৰি গ'ল কিন্তু পাৰা নাই এবাৰ পাৰিলে দিয়ক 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 একো নহয় দিয়ক চাজু দিয়া আমি এতিয়া দিয়ক দিয়ক মই ট্ৰাই কৰোঁ এইটো হোৱাইট বঢ়িয়া মাৰিছা বঢ়িয়া হয় নেকি তুমি এনেকে লাঠিডাল দি লাঠিডাল দিয়া কেনেকে খেলি দিলে হ'ল এনেকে পাৰিছা
পাইলে দেই কিন্তু বগা বগাটো করেছিল বগাটো এইটোয়ে লা থৈ দিছে মারা আগো এই মারবি আপনি লাগাবলে কি তার মানে পাৰা নাই তেতিয়াৰ পৰা এতিয়া মই ভিনটি খেলি পেলাই দেখুৱাই দিব এতিয়া এক্সপাৰ্ট এই যে বেয়া আছে বোলে দিয়ক ভিনটি অৰ্ডাৰ হেৰি কৰক কম্পিটিশ্যন বাহ একদম প্ৰফেচনেল হয় আপনি আমি খাই লৈ পেলাই ওলালো আৰু এতিয়া গৈছো ক'ত যাম এতিয়া এতিয়া ড্ৰাইভাৰ যাম মই অলপ টাইম ন পান চান খাব লাগিব তো আৰু ঘূৰি মেলি পেলাই ঘৰত যামগৈ চাই লওঁ এতিয়া কি কৰোঁ আৰু ওলাই আছো এতিয়া ৰেষ্টুৰেণ্টৰ পৰা ওলালো আমাকো Bye bye. Bye bye.